ହାଏ ହ୍ୟାଲୋ ନମସ୍କାର, ୱେଲକମ୍ ଟୁ ମାଇ ୟୁଟ୍ୟୁବ୍ ଚ୍ୟାନେଲ୍। ମୁଁ ଆସୁ ଏତିଆ ଗୁହାଟୀ ଏୟାରପୋର୍ଟ, ମୁଁ ଏୟାରଏସିଆ ବହି ଆସୁ আৰু আপোনাৰ দেখাইছোঁ এয়াৰএজিয়াত ফ্লাইটখন কেনেকুৱা আৰু বাহিৰৰ ভিউটো ৰাতি ৰাতি যাই আছোঁ আৰু চাই আছে আপোনালোকে। মই এয়াৰএজিয়াত আছোঁ আৰু মই ফ্লাইটত আছোঁ, ফ্লাইটৰ ভি পইণ্ট এনেকুৱা। চ' কোনোবা যদি মাজৰ ছিটটো বুকিং লৈছে সিহঁতৰ মানে এনেকুৱা এপ্ৰন দিয়ে, মাস্ক টাক্স আৰু ফেচ কভাৰ দি দিয়ে। আৰু ইফালে চাই আছে, মই অলপ ভিডিঅ' কৰি দেখাই আছোঁ আপোনালোকক। মই মাজত আছোঁ আৰু চাওক কেনেকুৱা ভিতৰ ভিডিঅ' কেনেকুৱা। মাজৰ মানুহখিনি মানে এপ্ৰনটো পিন্ধিব দিয়ে, আৰু কৰোণা সময় না, সেইকাৰণে মানে আৰু নিদিয়ে। কৰোণা চৰোণা যিটো হৈ যায় আকৌ, সেইকাৰণে ছেফটি ফাৰ্ষ্ট। বঢ়িয়া, মজা লাগিছে আহি কিনে। আৰু মই যাই আছোঁ মুম্বাই। মুম্বাই এয়াৰপৰ্ট আপোনালোকে এক্সপ্ল'ৰ কৰি দেখাম অলপ পিছত, মুম্বাই পাম। আৰু ইয়াত চাওক মুম্বাইৰ ৰাতি ভিউ কেনেকুৱা, মুম্বাই চিটি বহুত ভাল লাগিছে। আপোনাক উইণ্ডৰ পৰা দেখাই দি আছোঁ, উইণ্ডো চিটিৰ পৰা দেখাই দি আছোঁ। চ' অলপ পিছত মুম্বাই লেণ্ড কৰিম আমি। চ' মুম্বাই এয়াৰপৰ্ট চাব কেনেকুৱা অলপ পিছত দেখাই দিম, পুরো এক্সপ্লোর করে দেখাই দিম। যাই আসো। সো ফাইনালি মই মুম্বাই এয়ারপোর্টে ল্যান্ড করলো। এটা চাই আছে, মই ভিতরে ভিতরে যাই আসো, এই রাস্তাতে যাব লাগিব এক্সাক্ট পয়েন্ট। এই আপনাকে দেখাই দিম, এই হল মুম্বাই এয়ারপোর্ট। বহুত ভাল লগা, বহুত ভাল লাগছে মুম্বাই। মই কেতিয়াও আনিছিলো মুম্বাইর ভিতর ভিউ পয়েন্ট। মই যাই আসো আৰু আছে এক্সপ্ল'ৰ কৰিবলৈ। মুম্বাই এয়াৰপোৰ্ট যাই আছোঁ আৰু দেখাম আপোনাক চব কেনেকুৱা মুম্বাই এয়াৰপোৰ্ট। চ' মই যাই আছোঁ, মই ফ্লাইটৰ পৰা নামিলোঁ এতিয়া। আৰু ইয়াত চাওক ৰাস্তা ইমান ধুনীয়া, চাফ চিকুণ, কি ক'ম আৰু, আল্টিমেট। চ' মই যাই আছোঁ ৰাস্তাদি আৰু কাষে কাষে সেনেকুৱা জেগা আছে, আপোনালোকে দেখাই দি আছোঁ। মুম্বাই এয়াৰপোৰ্টত ভি পইণ্ট, সেইটো এক্সিট পইণ্ট। আপোনালোকে যিসোপা দেখা পাইছে সেইফালে ফ্লাইটটো দেখুওৱা হৈছে। আৰু মই যাই আছোঁ আৰু দেখাই আছোঁ আপোনাক, চাই থাকক। সিফালে চাওক না কেনেকুৱাকৈ ৰাখি থৈছে বস্তুবিলাক, বহুত ভাল লাগিছে। সেইফালে চাওক মোৰ পিছফালে আছে বস্তুবিলাক, ডিজাইনৰ বহুত ভাল লাগিছে। আৰু দেখাব চেষ্টা কৰিম, বহুত যাই আছোঁ ইফালে। বহুত ভাল লগা পেইণ্টিং আছে আৰু কিবা কিবি আছে, বহুত জেগাটো বহুত ভাল। সেইকাৰণে মুম্বাইতকৈ স্বপ্নকে আছে আৰু বলতে হে। অঁ যাই আছোঁ আৰু ইফালে, দেখাই দিম আপোনাক। আৰু অলপ পিছত ভিতৰত সোমাম, ভিতৰত মেইন ভিউ পইণ্ট কোনটো এইটো আপোনাক দেখাই দিম। সেইফালে চাওক থ্ৰী ডি লাইকৰ মানে কিবা বস্তু দেখা দেখিছে। আৰু এইফালে চাওক, ৱাও, আল্টিমেট বস্তু এইফালে। আৰু যাই আছোঁ এইফালে, চাই থাকক। আৰু মেইন ভিউ পইণ্টটো আপোনাক দেখাই দিম অলপ পিছত। চ' মই যাই আছোঁ ইফালে, মোৰ এইফালে ফ্লাইট ৰখা হৈছে ফ্লাইটবিলাক। এইফালে চাওক ভিতৰত সোমাই যাই আছোঁ এতিয়া, আমাক এইফালে নমাই দিলে। আৰু এতিয়া ভিতৰত যাই আছোঁ, চাই থাকক। আহি গ'লো এইফালে, এইফালে চাওক মই আপোনাক দেখাই আছোঁ এইফালে। ভাল লগা, মোৰ লগত ফ্ৰেণ্ড এটা আহিছে আৰু আহি আছে মোৰ লগে লগে। এইফালে চাওক ভিউ পইণ্ট, এইফালে চাওক বহুত ধুনীয়া জেগা। মোৰ ফ্ৰেণ্ডে হাই বুলি লিখি আছে,
যে আছো, আমি একেটা আহিছিলো একেলগে। অলপ পিছত ভিতৰত সোমাই দেখাই দিম, বহুত পিছত গাড়ী আহি গৈছে বুলি মই গম পোৱা নাই। মোৰ ফ্ৰেণ্ডে মাতি দিলে গাড়ী আহিছে বুলি। এতিয়া মই একদম মাজত আছোঁ মুম্বাই এয়াৰপৰ্ট চাওক ভিতৰৰ পৰা, ইয়াৰ পৰা বহুত আৰু অলপ পিছত মই ওপৰত উঠাই আপোনাক দেখাই দিম ওপৰৰ ভিউ পইণ্ট, ভিউ পইণ্টটো কেনেকুৱা এইফালে চাই আছোঁ। মোৰ বহুত ভাল লাগি আছে এইফালে আহি কেনে। চাওক মুম্বাই এয়াৰপৰ্ট, চলো চলো ব্লগ দেখো কিবা কিবি। মুম্বাই এয়াৰপৰ্ট, মুম্বাই এয়াৰপৰ্ট চাওক এইফালে। আৰু মই যাই আছোঁ এতিয়া, হ'ল এতিয়া মই ওপৰত আহি গ'লোঁ, ওপৰত তেনেকুৱা ভিউ পইণ্ট, ৱাও আল্টিমেট মুম্বাই এয়াৰপৰ্ট, বহুত ভাল লাগিল আহি কেনে। চ' যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ, থেংকছ ফৰ ৱাচিং মুম্বাই এয়াৰপৰ্ট এক্সপ্ল'ৰ কৰি দেখালোঁ। থেংক ইউ, বাই বাই।